এইটো গণপতিলৈ যোৱা ৰাস্তা, আপোনালোকে দেখিছে এইটো ওখ, এইখন বহুত ওখ পাহাৰ, এনেকুৱা ওখ পাহাৰ প্ৰায়ে দেখা পোৱা নাযায়। কপিলীলৈ আহিলে এনেকুৱা ধৰণৰ পাহাৰে দেখা পোৱা যায়, ওখ ওখ পাহাৰ। আমি বৰ্তমান গণপতিলৈ গৈ আছোঁ, এইটো ৰাস্তা। আপোনালোকে দেখিবলৈ পাব ইয়াতে তামোলৰ বাগান, কি সুন্দৰ দৃশ্য, অসংখ্য তামোল গছ ভৰি আছে ইয়াতে। চাওক ইমান ধুনীয়া ধুনীয়া মানে দৃশ্য, এই দৃশ্যৰ মাজত আমি দেখা পাইছোঁ তামোলৰ বাগান। আৰু ইয়াতে দেখিবলৈ পাব, কিছুদূৰ আগত গ'লে দেখিবলৈ কলগছৰ বাগান দেখিবলৈ পাব। আমি বৰ্তমান গণপতিৰ ওচৰৰ যিটো নদী, সেই নদীটোৰ সন্মুখতে আছোঁ। আৰু সেই নদীটোৰ যিটো দৃশ্য, আপোনালোকে এই দৃশ্যটো দেখি আছে, অতি সুন্দৰ। ইয়াতে বহুত ডাঙৰ ডাঙৰ শিল আছে আৰু কি ধুনীয়াকৈ এই শিলৰ মাজেৰে পানী বৈ আছে। আৰু আমি আপোনালোকক দেখুৱাবলৈ আহিছোঁ, কিন্তু আচলতে এটা কথা হৈ গ'ল, আমি ইমান দূৰলৈকে যাব নোৱাৰোঁ এটা কাৰণত, ইয়াৰে মানে শিলৰ মাজেৰে যোৱাৰ ব্যৱস্থা নাই আৰু ইয়াৰে শিলবোৰ যথেষ্ট পিছল, সেইকাৰণে আমি এই শিলত আমি খোজ দিবলৈ নোৱাৰোঁ। গতিকে আমি যিখিনি পাৰিছোঁ আমি সেইখিনি আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছোঁ। আমি কপিলী সোণাপতি মন্দিৰৰ ওচৰৰ সেই নিজৰাটোৰ পৰা ঘৰলৈ যাবলৈ ওলাইছোঁ। গতিকে আপোনালোকে যদি ভাল পায় আমাৰ এই ইউটিউব চেনেলৰ এই ফকাছ চেনেলটোৰ এই দৃশ্যটো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে টিলিঙাটো বজাই দিব, নাপাহৰিব, আৰু লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, থেংক ইউ। কিন্তু এখেতক সুধিব বিচাৰিছোঁ, এই ঠাইখিনিত আহি কেনেকুৱা লাগিল আৰু আপোনাক? হাই ভিউয়াৰ, সঁচাকৈ ভাল লাগিছে, সঁচাকৈ এটা মনোৰম দৃশ্য, এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ। আপোনালোক যদি কোনোদিনে ইয়ালৈ অহা নাই, আপোনালোকৰ পৰিয়ালৰ সৈতে সকলোক আহক, আহি ইয়াৰে মনোৰম দৃশ্য উপভোগ কৰক। এইখিনিয়ে ক'ম, আমি আহি নথৈ আনন্দিত হৈছোঁ, খুবেই ভাল লাগিছে, খুব মনোৰঞ্জন কৰিছোঁ এই মনোৰম দৃশ্য চাই। আপোনালোক সকলোৱে আহক। আৰু লগতে আপুনি যিটো আমাৰ এ ফকাছ চেনেল, এই এ ফকাছ চেনেলক আপুনি কি ক'ব বিচাৰে? মই অশেষ ধন্যবাদ জনাইছোঁ এ ফকাছ চেনেলক, কাৰণ ইয়াৰ মাধ্যমেৰে গোটেই অসমবাসী ৰাইজে সকলোবোৰ গম পাই আছে এনেকুৱা ধৰণৰ মনোৰম দৃশ্যবোৰ। আমি হয়তো কিছুমান দৃশ্য গম নাপাওঁ যিবোৰক দৃশ্য মানুহে উপভোগ কৰিব লাগে। যদি সঁচা অৰ্থত এই চেনেলটোক মই কৃতিত্ব দিব বিচাৰোঁ, কাৰণ এই চেনেলটোৰ জৰিয়তে এনেকুৱা ধৰণৰ দৃশ্য সকলো ৰাইজে গম পাই আছে। ধন্যবাদ, ধন্যবাদ, থেংক ইউ।